আৰু এই ভোট হ'ব গণতন্ত্ৰ শক্তিশালী কৰাৰ আৰু আশা কৰিছোঁ যে এই ভোটদানে ভাৰতবৰ্ষৰ গণতন্ত্ৰক অধিক শক্তিশালী কৰিব আৰু ভাৰতবৰ্ষ যাতে বিশ্বক নেতৃত্ব দিব পাৰে তাৰ কাৰণে মই ভোট দিছোঁ। আমি অতি মই নিজে যোৱা সময়চোৱা আমি দেখিছোঁ, ৰাইজৰ মাজতো আছিলোঁ আৰু দেখিছোঁ, এটা সম্পূৰ্ণ মই আত্মবিশ্বাসেৰে কৈছোঁ যে প্ৰথম ফেজত ফাৰ্ষ্ট ফেজত যি 5টা লোকসভা সমষ্টি নিৰ্বাচন আজি হৈছে তাৰ ফলাফল ভাৰতীয় জনতা পাৰ্টিৰ সপক্ষে যাব। আৰু যিটো এইটো সমষ্টি দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছৰ এটা দুৰ্গ, এনে ক্ষেত্ৰত কি ফলাফল দেখুৱাব বুলি ভাবে? যোৱাবাৰটো মই গতিকে এতিয়া মই এইটোৱে ক'লোঁ যে প্ৰত্যেকটো সমষ্টিয়ে 5টা সমষ্টি লোকসভা সমষ্টিয়ে ভাৰতীয় জনতা পাৰ্টিৰ সপক্ষে যাব, মই সেইটোৱে স্পষ্ট কৰি কৈছোঁ। ইয়াত যথেষ্ট ভাল ফলাফল হ'ব, আপোনালোকে অলপ দিন ৰৈ থাকক, মইতো কৈছোঁ, মইতো কৈছোঁৱেই, যোৰহাটতো কৈছোঁ অতি ভাল ফলাফল হ'ব। 5টা সমষ্টিয়ে যোৰহাটকে আদি কৰি পেলাই 5টা সমষ্টি আমাৰ কাজিৰঙা, আপোনালোকে দেখিব যে ভাৰতীয় জনতা পাৰ্টি যথেষ্ট ভাল ফলাফল দেখুৱাব পাৰিব। বাইদেউ, নৱগঠিত যিটো কাজিৰঙা আগতে কলিয়াবৰ আছিলে সেই সমষ্টিটোৰ কথা যদি, সংসদীয় সমষ্টিটোৰ কথা যদি ক'বলৈ যাওঁ, দীপ গগৈ, তৰুণ গগৈ, গৌৰৱ গগৈ, এইবাৰ কিন্তু গৌৰৱ গগৈ নাই, ৰজলীনা তিৰ্কী দুয়োগৰাকী আচলতে চাহ জনগোষ্ঠীয় কিন্তু প্ৰাৰ্থী, কেনেকুৱা হ'ব পাৰে আপুনি ভোটৰ পেটাৰ্ণ? মইতো সেইবিলাক মই নকওঁ, আচলতে আজি ভোটাৰে নিৰ্ণয় কৰিব তেওঁলোকৰ ভাগ্য, কিন্তু মই এইটোৱে স্পষ্টভাৱে ক'ব পাৰিম যে এই ভোট উন্নয়নৰ সপক্ষে যাব, ভোট ফৰ ডেভেলপমেণ্ট, মই আগতেও কৈছোঁ যে এই ভোট উন্নয়নৰ সপক্ষে যাব আৰু ৰাইজে বুজি পায় ভালকৈ যে যি জনগোষ্ঠীয়ে নহওক কেলৈ, আমিতো ৰাইজৰ প্ৰতিনিধিহে, গতিকে জনগোষ্ঠী যিখিনি মানুহ আছে, ভোটদাতা মানুহে এটাই বিচাৰে যে উন্নয়ন বিচাৰে, ডেভেলপমেণ্ট বিচাৰে, আৰু ডেভেলপমেণ্টৰ সপক্ষে ভাৰতীয় জনতা পাৰ্টিয়ে যিখিনি কাম কৰি আছে উন্নয়নৰ সপক্ষে কেন্দ্ৰৰ পৰা ৰাজ্যলৈ, সেইখিনি কাম দেখি তেওঁলোকে ৰাইজত আস্থা জাগিছে ৰাইজৰ মাজত, আৰু সেইকাৰণে উন্নয়নৰ সপক্ষে ভোট ফৰ ডেভেলপমেণ্ট ৰাইজে ভোটদান কৰিব আৰু প্ৰথম ফেজৰ 5টা মানে সমষ্টিয়ে ভাৰতীয় জনতা পাৰ্টিৰ সপক্ষে যাব। কংগ্ৰেছে কৈ আছে যে গৌৰৱ গগৈ পক্ষত যোৰহাটত ভোট হোৱা আছে, আপোনালোকে চাওক ন, মই কৈয়ে আছোঁ, মইতো যোৰহাটতে আছোঁ ইমান দিন, এমাহটো মই যোৰহাটতে আছোঁ, যোৰহাটৰ ৰাইজৰ লগত একেলগে আছোঁ, প্ৰত্যেকটো বিধানসভা সমষ্টি দেখিছোঁ আৰু নিৰ্বাচনৰ ক্ষেত্ৰত মোৰতো যোৱা 23 বছৰৰ অভিজ্ঞতা হৈছে, সেই অভিজ্ঞতাৰ পৰা যিখিনি অভিজ্ঞতা হৈছে সেই অভিজ্ঞতাৰ পৰা যোৱাবাৰ নিৰ্বাচনটো আপোনালোকক কৈছিলোঁ একেখিনি কথাই কৈছিলোঁ, এতিয়াও কৈছোঁ সম্পূৰ্ণ আত্মবিশ্বাসেৰে কৈছোঁ যে 5টা আমাৰ লোকসভা সমষ্টিয়ে বিপুল ভোটত আমাৰ প্ৰাৰ্থীসকল বিজয়ী হ'ব। মানে কংগ্ৰেছৰ ভৱিষ্যত কি দেখিছে? মইতো আজি মই ভৱিষ্যত দৰ্শটো নহয়, মইতো জ্যোতিষী নহয়, মই কেনেকৈ কওঁ দলটো, আপুনি যথেষ্ট দিন কিন্তু আছিলে কংগ্ৰেছৰ, মানে পৰিৱেশটো, ইলেকশ্যনহে ৰিজাল্টটো ক'ব পাৰিম, কাৰণ ইলেকশ্যনত আমি জড়িত হৈ আছোঁ, এটা ইলেকশ্যন ৰিজাল্টৰ যোৱা সময়ছোৱা মোৰ এটা অভিজ্ঞতা আছে, ৰাইজৰ লগত আছোঁ যেতিয়া, এতিয়াও মানে দায়িত্ব দিছে, মই যোৰহাট লোকসভা সমষ্টিক মোক দলৰ পৰা প্ৰভাৰী দায়িত্ব দিছে, গতিকে মই গোটেইখিনি ঘূৰি পকি যিটো আমাৰ এছেছমেণ্ট হৈছে সেই এছেছমেণ্টৰ পৰা কৈছোঁ, এইটো একদম সঁচা কথা, আপোনালোকে যথেষ্টখিনি ভাল হ'ব, যথেষ্টখিনি ভাল হ'ব, আপুনি চাব, যোৱাবাৰ আমাৰ প্ৰাৰ্থী তপন গগৈ ডাঙৰীয়া যিমান ভোটত বিজয়ী হৈছে তাতকৈ ডাবল হ'ব পাৰে।